dyan to my channel Money na approve hokolo ke mo channel for my swagatam janaisu aro aji hol 20 april saute saute bihu pare hol take bihu halwa kisuman muhurto jimani paisu apnar mo share koisu paisu mane ki kom hokolo bur video korabo mane sombhab no hoy mane mo nije koru video bur aro kiteba enoka hoy jay kisuman video mane করিবলে ল মানে ভিডিও ক্যামেরা মানে অন করিবলে পাহৰি থাকো কিছমান কাম তেনেকে হৈ যায় আৰু সকলো সময়তে মোবাইলটো বা মোবাইলটো লৈ নি সুকৃতৰ মানে মানে নি আৰু পসিবল নহয় মানে আৰু কেতিয়াবা কিছমান কাম হৈ যায় আৰু পিছত মনত পৰে যে এটো সুকৃতৰ থাকি গল তাৰপিছত আৰু নহৰ নাই আৰু তেনেকুৱা তেনেকে কিছমান থাকি যায় আৰু তেনেকে যি কি নহওক অলপ অলপকে মই যিমান পাৰিছোঁ তেনেকে মেডিটিং কৰি আপোনালোকৰ মাজলৈ মই কিছুমান ব্লগ আগবঢ়াই দিছোঁ আশা কৰিছোঁ আপোনালোকে ভাল পাইছে মানে জনাই নজনাই যি পাৰিছোঁ আৰু ইমান ভালকেতো নাজানোৱেই যিমান পাৰিছোঁ তাকে আগবঢ়াইছোঁ আপোনালোকৰ মাজত আৰু আজি অহাৰ কাৰণ এইটোৱেই দুটা ব্লগ আছে বিহুৰে দিব পৰা নাই দিম লাহে ধীৰে মানে জ্বৰ দি মোৰ আকৌ জ্বৰ উঠিলে মই আগৰ ব্লগত মই কৈছিলোঁ আগৰ ভিডিঅ'ত আপোনালোকে কমেই পায় মোৰ জ্বৰ হৈ আছিলে মানে উৰুকাৰ আগদিনাখন মোৰ জ্বৰেই তাৰপিছত এদিন ভাল পাইছোঁ আকৌ কালি এটি জ্বৰ এতিয়া এইফালে যাবলৈ ওলাই আছোঁ ওচৰৰ বৌজনী ঘৰলৈ বাৰু বেছি দূৰ নহয় তাকে ভাবিলোঁ যোৱা অকণমান কথা মনৰ ভাৱ প্ৰকাশ কৰোঁ বিহু বুলি একচুৱেলি মানুহৰ মনটো সদায় বিহু হৈ থাকিব লাগে মই সেইটোৱে ভাবোঁ যে বহাগ মাহতে এইকেইদিনেই যে মানুহ মানে ফূৰ্তি ফাৰ্তা নহয় গোটেই জীৱনটোৱেই মানে সুখ সুখেৰে পাৰ কৰিবলৈ চেষ্টা কৰিব লাগে যে মানুহৰ জীৱনত থাকেই সংঘাত ষ্ট্ৰাগল থাকেই এইবিলাক থাকিব জীৱনৰ এইটো হেৰি আৰু এনেকেই আমি চলি যাব লাগিব সুখ দুখৰ মাজেৰে থাকে আৰু কি ক'ম আৰু এটা কথা ক'ম আজি 20 কাইলৈ 21 কাইলৈ আমাৰ এনিভাৰ্চাৰী হয় আমাৰ কাইলৈ 10 বছৰ সম্পূৰ্ণ হ'ব 2011 চনৰ 21 এপ্ৰিলত আমি মানে আমাৰ বিয়া পাতিছিলোঁ 2021ৰ কাইলৈ 21 এপ্ৰিল হয় কাইলৈ এনিভাৰ্চাৰী হয় এওঁটোৰ মনত নাই মোৰ মনত আছে মাঘৰৰ পৰা মায়ে কি দিলে পাপাই কি দিলে বিহুত তাকে দেখুৱাম আপোনালোকক মোক কি দিলে এওঁ কি দিলে আৰু ছোৱালীক কি দিলে দেখুৱাম বলক আৰম্ভ কৰোঁ আৰু ইয়াৰ লগতে মই ছোৱালীৰ মানে বিহু মৰা ভোজ খোৱা ভিডিঅ'টো মই এড কৰি দিম আগতে এইটো দিছে কালাৰটো ইমান ডাৰ্ক নহয় এইটো কালাৰে মোক চুটো কৰিব কাপোৰ বাকী এইবিলাকেই এতিয়াতো বিহু এনেকেই আমাৰ ঘৰতে বিহু ছোৱালীৰ লগত বাপেকৰ লগত ঘৰতেই বোৱাৰী হ'লোঁ যিহেতু কিন্তু আগতে বিহু আমাৰ এনেকুৱা নাছিলে আগতে গৰু বিহু দিনাখনৰ পাছবেলাৰ পৰা আৰু এসপ্তাহলৈ মোক মানুহে ঘৰত নেদেখিয়ে প্ৰায় ভাল অকল বিহু মৰা বিহু মৰা বিহু মৰা হুলস্থুল চিকাৰী মটৰ গৈ আছে কিন্তু এতিয়া কিন্তু আগতে গৰু বিহু দিনাখনৰ পাছবেলাৰ পৰাই মোক মানে মানুহে ঘৰত নাপায় আৰু ইমানেই বিহু মাৰোঁ আমি লগৰবিলাকৰ লগত বিহু মৰা ভোজ খোৱা ফুৰি ফাৰ্তা কৰা বজাৰ কৰা সিমান এইবিলাকৰ আমি এইবিলাক মিছ কৰোঁ আজিকালি এতিয়া তেনেকুৱা মানে মানুহবিহু নাই সিহঁতেও বিয়া পাতি গ'ল দূৰত কিছুমান ওচৰতবিলাক আহে লগ পাওঁ কিন্তু দূৰত যিবিলাক সিহঁতৰ লগত ফোনতে কথা পতা হয় সেই দিনবোৰ মানে সঁচাই সদায় থাকিব মনত
বহুত ভাল লগা স্মৃতি কিছুমান আছে ঘৰত। এতিয়া সেইবিলাক দিনলৈ মন কৰিলে এনেকুৱা লাগে কিয় ইমান সোনকালে বিয়া পাতিলোঁ, মানে সেইবোৰ দিন বহুত মিছ কৰোঁ এতিয়া। তাকে আৰু কি ক'ম, বিহুটো এই পাৰ হ'ল চাওঁতে চাওঁতে। সকলোৰে জীৱন যাতে ৰঙাৰে ৰঙাৰে ৰঙীন হৈ পৰক, খুব শান্তি কঢ়িয়াই আনে সকলোৰে জীৱনত। আৰু এটা কথা, কৰোণা আহি আছে এতিয়া, আকৌ খুব পৰিৱেশ বেয়া হৈ আহিছে, কি হয় নাজানো, কি হ'ব সুধিছোঁ। তাকে চাকৰি কৰা মানুহৰ কোনো চিন্তা নাই, অফিচ গ'লেও নগ'লেও সিহঁতে দৰমহাটো পাবলৈ ন, কিন্তু আমাৰ নিচিনা মানুহৰ এতিয়া এনেকুৱা পৰিস্থিতিত এতিয়া দিগদাৰ হৈ যাব, ঘৰৰ পৰা ওলাই নগ'লে হ'ব ন, কি হয় নাজানো। আৰু আশা কৰিছোঁ সকলোৱে ঘৰত থাকক, মাস্ক পিন্ধক, হাত চেনিটাইজ কৰক, আৰু সকলো ভালে থাকক, সকলো ভালে থাকক সেইটোৱে বিচাৰিছোঁ। যিমান পাৰে নিজে ছেফ হৈ থাকিব, মই সেই ক'ম আৰু। আৰু যিখিনি বিহু আছে মই ইয়াৰ লগতে হেল্প কৰি দিম চাব আপোনালোকে। পান বতালৈ ৰাইজ সেৱা কৰা, গগনাৰণী গগনা পুৰণি, গগনাৰণী গগনা পুৰণি, মোৰে চেলেং বাখৰৈ গগনা গৃহেৰে, গগনা গৃহেৰে বা দুচতি মাজতে চতি, দুফালে দুচতি মাজতে চতি। মাংস সিজিছে নাই? মহাৰতা দণ্ডা ৰবাই দুলিলা ৰজা ৰজিয়াই দুলিলা।
পাইলে গৈছে ন আৰু এবলে মাংস ট্ৰান্সফাৰ কৰি আছে আহিবা কাম নালে Oh, my God.